মৰমৰ বন্ধুসকল, লিনিয়াৰ কনষ্ট্ৰেইনছৰ সৈতে সাইলেব ব্যৱহাৰ কৰি লিনিয়াৰ ফাংচনছৰ অপ্টিমাইজেশ্যনৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম অপ্টিমাইজেশ্যনে কি বুজায় আৰু কেনেকৈ ব্যৱহাৰ কৰা হয় সাইলেব ফাংচন কনভাৰ্টাৰ অপ্টিমাইজেশ্যনৰ বাবে। অপ্টিমাইজেশ্যনে বুজায় এটা প্ৰদত্ত অবজেক্টিভ ফাংচন মিনিমাইজ বা মেক্সিমাইজ কৰা, যাক কেতিয়াবা লগতে কষ্ট ফাংচন বুলি কোৱা হয়। ডিচিজন ভেৰিয়েবলছ বিভিন্ন কৰি ডিচিজন ভেৰিয়েবলছ পূৰ্বে সূচিত কনষ্ট্ৰেইনছৰ বিষয় অনুসৰি ভিন্ন হয়। এই কনষ্ট্ৰেইনছ লগতে ভেৰিয়েবলছৰ কিবা ফাংচনৰ ফৰ্মত থাকে। অপ্টিমাইজেশ্যন ব্যাপকভাৱে অধিকাংশ ইঞ্জিনিয়াৰিংত ব্যৱহৃত হয়, লগতে নন ইঞ্জিনিয়াৰিং ফিল্ডতো হয়, যেনে ইকনমিক্স, কন্ট্ৰোল থিওৰি আৰু অপাৰেশনছ আৰু ৰিসাৰ্চ। সাইলেব ফাংচন কনভাৰ্টাৰ ব্যৱহৃত হয় লিনিয়াৰ অবজেক্টিভ ফাংচনটো অপ্টিমাইজ কৰোতে। লিনিয়াৰ কনষ্ট্ৰেইনছৰ বিষয়লৈ ডিচিজন ভেৰিয়েবলছত আমি তলৰ উদাহৰণটো সমাধান কৰিম। কনভাৰ্টাৰ ফাংচন ব্যৱহাৰ কৰি minimize -3x1 -x2 -3x3 for 2x1 plus x2 plus x3 less than or equal to 2, x1 plus 2 x2 plus 3 x3 less than or equal to 5, 2x1 plus 2x2 plus x3 less than or equal to 6, যত x1 x2 x3 সকলো greater than বা equal to 0। মন কৰিব যে সকলো ফাংচনছ অবজেক্টিভ ফাংচনছ লগতে কনষ্ট্ৰেইনছ লিনিয়াৰ হয়। আমি প্ৰদত্ত সমস্যাটো সমাধান কৰাৰ আগতে সাইলেব কনসোললৈ যাওক আৰু লিখক হেল্প কনভাৰ্টাৰ আৰু এন্টাৰ টিপক। আপুনি আৰ্গুমেন্টটোৰ কলিং ক্ৰমটো চাব পাৰে। আৰ্গুমেন্টটোৰ ব্যাখ্যা বিৱৰণ আৰু হেল্প ব্ৰাউজাৰটোত কিছু উদাহৰণ। হেল্প ব্ৰাউজাৰটো বন্ধ কৰক। আমি ইয়াত ইনপুট আৰু আউটপুটৰ মূলভাৱ চাম। আউটপুট আৰ্গুমেন্টছ হৈছে xopt, fopt, exit flag, iter, yopt। xopt হৈছে অপ্টিমাম সমাধান। fopt হৈছে অপ্টিমাম সমাধানত অবজেক্টিভ ফাংচনৰ মান। exit flag হৈছে এক্সিকিউচনৰ অৱস্থাটো। ই এলগৰিথমটো কনভাৰ্জিং হৈছে নে নাই চিনাক্ত কৰাত সহায় কৰে। iter হৈছে xopt পাবলৈ প্ৰয়োজন হোৱা আইটিৰেচনছৰ সংখ্যা। yopt হৈছে দ্বৈত সমাধান কৰি থকা গাঁথনিটো। ই লাগৰেঞ্জ মাল্টিপ্লায়াৰ্ছ দিয়ে। ইনপুট আৰ্গুমেন্টছ হৈছে aeq, beq, c, x0, rtolf, gam, max, iter, outfun, a, b, lb আৰু ub। aeq হৈছে লিনিয়াৰ সমতাৰ কনষ্ট্ৰেইনছত থকা মেট্ৰিক্সটো। beq হৈছে লিনিয়াৰ সমতাৰ কনষ্ট্ৰেইনটৰ সোঁফাল। c হৈছে লিনিয়াৰ অবজেক্টিভ ফাংচন xৰ গুণাঙ্ক। x0 হৈছে ইনিশিয়েল গেছ। rtolf হৈছে সংগত টলাৰেন্স f of x is equal to c transpose multiplied by x। gam হৈছে স্কেলিং ভেক্টৰ। max iter হৈছে আইটিৰেচনছৰ মেক্সিমাম নাম্বাৰ যাৰ পাছত আউটপুটটো ঘূৰি আহে। outfun হৈছে অতিৰিক্ত ইউজাৰ সূচিত আউটপুট ফাংচন। a হৈছে লিনিয়াৰ অসমতাৰ কনষ্ট্ৰেইনছৰ মেট্ৰিক্সটো। b হৈছে লিনিয়াৰ অসমতাৰ কনষ্ট্ৰেইনছৰ সোঁফাল। lb হৈছে xৰ নিম্ন সীমা। ub হৈছে xৰ উচ্চ সীমা। এতিয়া আমি প্ৰদত্ত উদাহৰণটো সাইলেবত কনভাৰ্টাৰ ফাংচন ব্যৱহাৰ কৰি সমাধান কৰিব পাৰো। সাইলেব কনসোললৈ যাওক আৰু লিখক a সমান আৰম্ভণি বৰবন্ধনী 2 স্পেস 1 স্পেস 1 সেমিকোলন 1 স্পেস 2 স্পেস 3 সেমিকোলন 2 স্পেস 2 স্পেস 1 সামৰণি বৰবন্ধনী আৰু এন্টাৰ টিপক। একেদৰে লিখক সৰুফলা b সমান আৰম্ভণি বৰবন্ধনী 2 সেমিকোলন 5 সেমিকোলন 6 সামৰণি বৰবন্ধনী আৰু এন্টাৰ টিপক। লিখক c সমান আৰম্ভণি বৰবন্ধনী -3 সেমিকোলন -1 সেমিকোলন -3 সামৰণি বৰবন্ধনী আৰু এন্টাৰ টিপক। লিখক lb সমান আৰম্ভণি বৰবন্ধনী 0
semicolon 0 semicolon 0 সামৰণি বৰবন্ধনী আৰু এন্টাৰ টিপক এতিয়া clc কমান্ড ব্যৱহাৰ কৰি কনসোলটো খালি কৰক লিখক আৰম্ভণি বৰবন্ধনী xopt, fopt, exit flag, iter সামৰণি বৰবন্ধনী সমান কৰ্মৰকাৰ open round bracket আৰম্ভণি বৰবন্ধনী সামৰণি বৰবন্ধনী আৰম্ভণি বৰবন্ধনী সামৰণি বৰবন্ধনী c আৰম্ভণি বৰবন্ধনী সামৰণি বৰবন্ধনী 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 বৰফলা a সৰুফলা b lb ক্লোজ ৰাউন্ড ব্ৰেকেট আৰু এন্টাৰ টিপক ডিসপ্লেটো কন্টিনিউ কৰিবলৈ এন্টাৰ টিপক ই পৰ্দাত দৰ্শিত ধৰণে আউটপুটটো দিব য'ত xopt হৈছে সমস্যাটোৰ অপ্টিমাম সমাধান fopt হৈছে অবজেক্টিভ ফাংচনটোৰ মানটো অপ্টিমাম সমাধানত গণনা কৰা হৈছে x সমান xopt আৰু অপ্টিমাম সমাধান xopt পাবলৈ প্ৰয়োজন হোৱা আইটাৰেচনৰ সংখ্যা হৈছে 70 অনুগ্ৰহ কৰি মন কৰিব যে একেটা ক্ৰমত ইনপুট আৰ্গুমেন্টক ঘোষিত কৰাটো দৰকাৰ যিদৰে সিহঁত ওপৰত লিষ্টেড হৈছে ফাংচনটো কল কৰোতে এই টিউটৰিয়েলটোত আমি শিকিলো অপ্টিমাইজেশ্যন কি হয় লিনিয়াৰ সমস্যা সমাধান কৰিবলৈ অপ্টিমাইজেশ্যনত scilab ফাংচন কৰ্মৰকাৰ ব্যৱহাৰ scilab-দলক সংযোগ কৰিবলৈ অনুগ্ৰহ কৰি contact@scilab.in লৈ লিখক তলৰ সংযোজনত থকা কথাচিত্ৰটো চাওক ই স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় আপোনাৰ বেণ্ডউইথ যদি ভাল নহয় আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰৰ কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে অধিক জানিবলৈ অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয় ই ভাৰত চৰকাৰৰ নেশ্যনেল মিছন অন এডুকেশ্যনৰ ICT MHRD দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য spoken-tutorial.org/nmeict-intro উপলব্ধ মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ শুভ বিদায়